রাজ্যত অব্যাহত বৰবিহ ড্ৰাগছৰ ৰমৰমীয়া বেহা। তিনিচুকীয়া ট্ৰেইনেৰে সৰবৰাহ কৰা 10 লক্ষাধিক টকাৰ ড্ৰাগছ জব্দ। ডিমাপুৰৰ পৰা শদিয়ালৈ সৰবৰাহ কৰা হৈছিল ড্ৰাগছখিনি। মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে ব্যাপক হাৰত অভিযান অব্যাহত ৰাখিছে যদিও আৰক্ষীৰ চকুত ধূলি দি ৰাজ্যত চলি আছে ড্ৰাগছৰ বৃহৎ কাৰবাৰ। পৰিণতিত গাঁৱে ভূঞে এতিয়া চলিছে ড্ৰাগছৰ অবাধ প্ৰচলন। ব্যতিক্ৰম নহয় তিনিচুকীয়া। 19 মেৰ পুৱতি নিশা তিনিচুকীয়া আৰক্ষীয়ে চলোৱা এক অভিযানত জব্দ হল গুজন পৰিমাণৰ ড্ৰাগছ। উল্লেখ্য যে ডিমাপুৰৰ পৰা ৰাজধানী এক্সপ্ৰেছৰ জৰিয়তে 11টা পেকেটত ড্ৰাগছখিনি শদিয়ালৈ সৰবৰাহ কৰাৰ পৰিকল্পনা কৰিছিল। কিন্তু বিশেষ খবৰৰ ভিত্তিত তিনিচুকীয়াৰ উপ আৰক্ষী অধীক্ষক পুলকেশ ৰাভা আৰু সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পৰাগজ্যোতি বুঢ়াগোহাঁইৰ নেতৃত্বত চলোৱা অভিযানত ড্ৰাগছ সহিতে এনিমেল টাইং নামৰ এইটো সৰবৰাহকাৰী আৰক্ষীৰ জালত পৰে। আৰক্ষীয়ে সদৰি কৰা অনুসৰি জব্দকৃত ড্ৰাগছখিনিৰ মূল্য 10 লক্ষাধিক টকা। ইফালে ড্ৰাগছ সৰবৰাহকাৰীটোৱে ড্ৰাগছখিনি ডিমাপুৰৰ পৰা শদিয়ালৈ লৈ যোৱা হৈছিল বুলি উল্লেখ কৰাৰ লগতে ড্ৰাগছখিনি শদিয়াৰ শান্তিপুৰৰ মন্তু গগৈ নামৰ এজন লোকৰ বুলি স্বীকাৰ কৰে। আজি খবৰ পাইছিলোঁ যে ডিমাপুৰৰ পৰা বাই ট্ৰেইন খেৰি কৰি আছিলে আমাৰ তিনিচুকীয়াৰ মাজেদি এজন ল'ৰা শদিয়াৰ হয়। তো আমি সেইটো সংবাদসূত্ৰে আজি চেকিঙত সেই ল'ৰাজন ধৰা পৰিলে আৰু তেখেতৰ যেতিয়া আমি বেগ কেৰি কৰি আনিছিলে বেগ চেক কৰোঁতে আমি টোটেল 122.13 গ্ৰাম ছাছপেক্টেড হিৰোইন আমি ৰিকভাৰ কৰিলোঁ। এতিয়া প্ৰচিডিঅ'ৰ চলি আছে, বাকী চিজা প্ৰচিডিঅ'ৰখিনি কৰি আছে। ল'ৰাজনৰ নাম এনুৱেল টাইং, শদিয়াৰ হয়, শান্তিপুৰৰ। গতিকে আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন মতে ডিটেইলছখিনি গম পাম। বজাৰ মূল্য 10 লাখৰ ওপৰত হ'ব। তিনিচুকীয়াৰ পৰা হেমন্ত দহোতীয়াৰ ৰিপৰ্ট, আপডেট নাও।